পুনৰ ফাটিল হল মেট্ৰিকৰ প্ৰশ্নকাকত। এইবাৰ কলংকিত হল মেট্ৰিক পৰীক্ষা। মেট্ৰিক পৰীক্ষাৰ প্ৰথম দিনাই কাছাৰত ফাটিল হল ইংৰাজী বিষয়ৰ প্ৰশ্নকাকত। ছ'চিয়েল মিডিয়াত ভাইৰেল হোৱা প্ৰশ্নকাকতক লৈ চাঞ্চল্য। পৰীক্ষা আৰম্ভ হোৱাৰ আধা ঘণ্টাৰ ভিতৰতেই ফাটিল হল প্ৰশ্নকাকত। কাছাৰৰ বাছকান্দি নেনামিয়া পৰীক্ষা কেন্দ্ৰৰ পৰা এই প্ৰশ্নকাকত ফাটিল হোৱাৰ অভিযোগ উত্থাপন হৈছে। ইয়াৰ পৰা একো হোৱা নাই, কাৰণ যোনটো ফুটেজটো আছে সেইটো এছএমই স্ক্ৰিপ্ট লিখা আছে। তো আমাৰ ডাউট হৈছে এইটো বৰাকবেলিৰ হ'ব নালাগে, এইটো বৰাকবেলিৰ বাহিৰৰ ক'ৰবাৰ পৰা হ'ব লাগে, এছএমই স্ক্ৰিপ্ট লিখা আছে। কঠোৰ নিৰাপত্তাৰ মাজত ৰাজ্যত পুৱাৰে পৰা আৰম্ভ হোৱা মেট্ৰিক পৰীক্ষাৰ আৰম্ভণিৰ 30 মিনিটৰ ভিতৰতেই কাছাৰত ফাটিল হ'ল ইংৰাজী বিষয়ৰ প্ৰশ্নকাকত। প্ৰথম কথা হ'ল ফাটিলটো হোৱা নাই, কাৰণ এই বিষয়টো যেতিয়া পোহৰলৈ আহিছে বিষয়টো প্ৰায় পৰীক্ষা অনুষ্ঠিত হোৱাৰ 1.5 ঘণ্টাৰ পিছত পোহৰলৈ আহিছে। এতিয়ালৈকে আমাৰ যিখিনি টেকনিকেল এনালাইচিছ কৰি আমি গম পাইছোঁ, গতিকে এটা কথা ক্লিয়াৰ আছে বা এটা কথা স্পষ্ট আছে যে কোনো ধৰণৰ প্ৰশ্নকাকত ফাটিল হোৱা নাই। আধা ঘণ্টাৰ ভিতৰতেই ছ'চিয়েল মিডিয়া যোগে মোবাইলে মোবাইলে ঘূৰি ফুৰিল প্ৰশ্নকাকত। ইয়াৰ পিছতেই কাছাৰৰ বাছকান্দি নেনামিয়া হাইস্কুলৰ পৰীক্ষা কেন্দ্ৰত নিয়োজিত শিক্ষক হায়দৰ হোসেন মজুমদাৰৰ ভূমিকাৰ ওপৰত উঠিছে প্ৰশ্ন। ইয়াতে যিটো এক্সামিনাৰ, প্ৰত্যেক এক্সামিন হলত এটা ইনভিজিটৰ এটা আহে আৰু সিৰ অভিযোগটো উঠাইছে কোনোবা মাষ্টাৰৰ পৰা, যিটো আমি কৈছোঁ হায়দৰ হোসেন মজুমদাৰ নামটো ওলাইছে, মাষ্টাৰ এইটো এনেকুৱা কৰিব পাৰে, সেইটো এতিয়া তদন্ত চলি আছে ভিতৰত। শেষবাৰলৈ অনুষ্ঠিত হোৱা মেট্ৰিক পৰীক্ষা নিখুঁতকৈ অনুষ্ঠিত কৰিবলৈ ৰাজ্য চৰকাৰে দৃঢ়পণ লৈছিল যদিও কাছাৰৰ প্ৰথম দিনাই প্ৰশ্নকাকত ফাটিল হোৱাত পুনৰ বিতৰ্কৰ কেন্দ্ৰবিন্দুত সোমাই পৰিছে সেৱা। অনিৰুদ্ধ লস্কৰৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।